Hello, bondho kol. Apna loko sahay se Educato Plus. Aru mai faruque swagatham janaisu ajir video tu loi. Bondho kol ajir video tu tami bikhay keta video loi isu jitu special tet related hobo. Aru yate ami alochona korim environmental science er uporot kichu guruttopurno kotha. Ei environmental science ot ami aji jitu bikhoy alochona koribo goi asu. He bikhoy tu hol yate sababum Bishnoi hongrokkhon andolon aru eta hol nijom upotokkha andolon jak silent valley movement boli kua hoy. এই দুটা টপিকসৰ ওপৰত আজিৰ আলোচনাটো হ'ব প্ৰথম পা হেগলৈ ভিডিওটো চাই যাব পৰিবেশ সম্বন্ধীয় গুৰুত্বপূৰ্ণ এই দুটা আন্দোলনৰ বিষয়ে আজি আলোচনা কৰা হ'ব তো আহক মূল কথালৈ আগবাঢ়ি যাওঁ সৰ্বপ্ৰথমে আমি আলোচনা কৰিম বিষ্ণই সংৰক্ষণ আন্দোলন যিটো ৰাজস্থানৰ বিষ্ণই নামৰ সম্প্ৰদায় এটা মাজত সংগঠিত হৈছিল ৰাজস্থানৰ বিষ্ণই নামৰ এটা সম্প্ৰদায় আছে কথিত আছে যে 15 শতিকাত ৰাজস্থানৰ বিকেনেৰী শ্রী জন্মেশ্বর ভগবান নামৰ হাধু এজন হাধুপুৰুক এজনৰ আশ্ৰম আছিল কাৰ আশ্ৰম আছিল ৰাজস্থানৰ বিষ্ণই সম্প্ৰদায়ৰ লোকসকলে শ্রী জন্মেশ্বর ভগবানৰ আশ্ৰম যেটো বিকেনেৰী ৰাজস্থানত অৱস্থিত সেই আশ্ৰমৰ যিজন মানে পুৰোহিত আছিল বা পুৰুষ আছিল যাৰ নাম আছিল শ্রী জন্মেশ্বৰ ভগবান তেখেতে সেই আশ্ৰমত প্ৰাকৃতিক দুৰ্যোগৰ কথা আৰু সেইবোৰৰ পৰা ৰক্ষা পোৱাৰ উপায় সম্পৰ্কে সাধাৰণ লোকক বুজাইছিল প্ৰাকৃতিক সম্পদবৰ যে যদেমতে ধ্বংস কৰিব নালাগে সেই কথাও এই আশ্ৰমত শিক্ষা দিয়া হৈছিল এবাৰ আহিল আন এটা কথা যোধপুৰৰ ৰজা অৰ্থাৎ এই ৰাজস্থানৰ যোধপুৰৰ এজন ৰজা আছিল বিষ্ণুসকলৰ মাজত এটা সংঘাত হৈছিল যিটো আছিল 1731 চন মনত ৰাখিব যোধপুৰৰ ৰজাৰ সৈতে বিষ্ণুসকলৰ সংঘাত হৈছিল 1731 চনত এটো কিয় হৈছিল এই সংঘাত যোধপুৰৰ ৰজাৰ হৈতে বিষ্ণুসকলৰ মাজত সংঘাত হৈছিল হোৱাৰ কাৰণটো আছিল যে বিষ্ণুই মানে যোধপুৰৰ ৰজাই এটা দুৰ্গ বনাব বিচাৰিছিল সেই দুৰ্গ বনোৱাৰ ইচ্ছা কৰাত প্ৰয়োজন হোৱা যিখিনি কাঠ লাগিছিল বা কাঠৰ প্ৰয়োজন হৈছিল বিষ্ণুই সম্প্ৰদায়ে বাস কৰা গাঁওখনৰ ওচৰতে থকা অৰণ্যৰ পৰা কাঠখিনি আনিবলৈ হুকুম দিছিল কিন্তু গাঁৱৰ মানুহবোৰে গাঁৱৰ মানুহবোৰে কি কৰিলে সেই কামটোত বাধা দিলে সেই বাধা কাৰ্যত গুৰুত্ব নেতৃত্ব দিছিল এজনী মহিলা যাৰ নাম আছিল অমৃতা দেৱী মনত ৰাখিব অমৃতা দেৱীয়ে এই বিষ্ণুই মানে যোধপুৰৰ ৰজাক কাঠ নিয়াৰ পৰা মানে বাধা দিছিলে সেই বাধাত আওকাণ কৰি ৰজাৰ মানে সৈন্য সামন্তৰ লগত সেই মানে গাঁৱৰ বিষ্ণুই গাঁৱৰ মানুহবোৰৰ মাজত এটা যুদ্ধ অৰ্থাৎ কাজিয়া হৈছিল যি কাজিয়াত মৃত্যুৰ সংখ্যা আছিল 360 গৰাকী মানুহ মনত ৰাখিব বিষ্ণুসকলৰ লগত যোধপুৰৰ ৰজাৰ যি সংঘাত হৈছিল সেই সংঘাতত 360 জন মানুহৰ মৃত্যু হৈছিল আনকি সেই মৃত্যুত মৃত্যুকৰ সংখ্যা যিখিনি আছিল তাৰ লগত অমৃতা দেৱী আৰু অমৃতা দেৱীৰ স্বামী যাৰ নাম আছিল ৰামজী আৰু তাইৰ কইনা সন্তান আছিল আশীবাই ৰত্নীবাই আৰু ভাগৱতীৰ মৃত্যু হৈছিল এই আন্দোলনৰ ফলত তো কথা হ'ল যে এই আন্দোলনৰ ফলত এই ইমানখিনি মানুহ 360 গৰাকী মানুহৰ যে মৃত্যু হৈ গ'ল এই মৃত্যুত ৰজাও মৰ্মাহত হৈছিল আৰু অৱশেষত গাঁৱলৈ নিজে আহিছিলে আৰু সেই গাঁৱৰ মানুহবোৰৰ লগত বহিছিলে আৰু নিজৰ সৈন্য সামন্তক সেই গছ কটা কামৰ পৰা বিৰত কৰিছিলে আৰু অৱশেষত সেই অঞ্চলখন সংৰক্ষিত হিচাপে ৰৈ গ'ল এই গাঁৱত বৰ্তমান যিটো বিষ্ণুই অৰণ্য আছে সেই অৰণ্যত এতিয়াও কি দেখা পোৱা যায় আপোনালোকে দেখা পাব নীলগাই হৰিণা আদি মুক্তভাৱে বিচৰণ কৰা দেখা পাব বৰ্তমান সময়লৈকেও তো বন্ধুসকল এইখিনি আছিল আমাৰ বিষ্ণুইসকলৰ যিটো পৰিৱেশ সম্বন্ধীয় আন্দোলন সেই সম্পৰ্কে তো এবাৰ কথা হ'ল আপোনালোকে আমাক ছ'চিয়েল লিংকতো ফ'ল' কৰিব পাৰে ফেচবুক পেজ ইনষ্টাগ্ৰাম আৰু হোৱাটছএপ গ্ৰুপ আৰু ইয়াৰ লগতে আছে টেলিগ্ৰাম আপোনালোকে টেলিগ্ৰামৰ লিংক ডিছক্ৰিপশ্যনত দিয়া আছে তাতে গৈ আপোনালোকে জইন হৈ এই ভিডিঅ'ৰ PDFখিনি ল'ব পাৰে ভিডিঅ'টো ভাল পালে নিশ্চয় এটি লাইক কৰিব যিমান পাৰে বন্ধু বান্ধৱীসকলৰ লগত শ্বেয়াৰ কৰিব আৰু আপোনাৰ মতামতটো কমেণ্ট ছেকশ্যনত কমেণ্ট কৰি জনাব চেনেলটোত নতুনকৈ আহিলে ছাবস্ক্ৰাইব কৰি ৰাখিব তো নেক্সট আমি আন এটা টপিকছ লৈ যাম নিজম উপত্যকা আন্দোলন মনত ৰাখিব আমি নিজম উপত্যকা আন্দোলনৰ বিষয়ে এতিয়া আলোচনা কৰিম এই নিজম উপত্যকা আন্দোলনটো ক'ত অনুষ্ঠিত হৈছিল এই নিজম উপত্যকা আন্দোলনটো
অনুষ্ঠিত হৈছিল কেৰেলাত। মনত থাকিব কেৰেলাত নিজম উপত্যকা আন্দোলন অনুষ্ঠিত হৈছিল, যিটো হ'ল এটা পৰিৱেশ সম্বন্ধীয় আন্দোলন বা মুভমেণ্ট, আৰু যিটো কোৱা হয় চাইলেণ্ট ভেলী মুভমেণ্ট। আপোনালোকে হয়তো চাইলেণ্ট ভেলী আৰু নিজম উপত্যকাক দুটা বুলি ভাবিলেও এইটো কিন্তু এটাই। অসমীয়াত কোৱা হয় চাইলেণ্ট নিজম উপত্যকা আৰু ইংৰাজীত কোৱা হয় চাইলেণ্ট ভেলী, যিটো হ'ল এই কেৰেলাৰ পালঘাট জিলাৰ বৰ্ষাৰণ্য, এটা বৰ্ষাৰণ্য যাৰ নাম যিটো হ'ল কেৰেলাৰ পালঘাট নামৰ জিলাত অৱস্থিত। ইয়াৰ মাটিকালি প্ৰায় 8,952 হেক্টৰ আৰু এইটো হ'ল জৈৱ বৈচিত্ৰৰ ক্ষেত্ৰত এটা উল্লেখযোগ্য ঠাই, জৈৱ বৈচিত্ৰত উৎকৃষ্ট ভঁৰাল বুলি ইয়াক কোৱা হয়। ইয়াত এটা বিপন্ন প্ৰাণী পোৱা যায় যিটো হ'ল সিংহনেজীয়া বান্দৰ। মনত ৰাখিব সিংহনেজীয়া বান্দৰ এবিধ বিপন্ন প্ৰাণী এই অঞ্চলতে পোৱা যায়, অৰ্থাৎ নিজম উপত্যকাত পোৱা যায়। নিজম উপত্যকাত পোৱা আন কিছুমান আপুৰুগীয়া বা উল্লেখযোগ্য বা বিপন্ন প্ৰাণী হ'ল নীলগিৰি লেংগুৰ, বাঘ, পেন্থাৰ, ইয়াৰ লগতে কিছুমান আপুৰুগীয়া উদ্ভিদো পোৱা যায় এই অঞ্চলত। এই অঞ্চলত এটা উপনদী আছে, সৰু এটা নদী আছে, কুন্থি পূজা। উপনৈত জলবিদ্যুৎ প্ৰকল্প নিৰ্মাণ আঁচনি লোৱা হয় 1973 চনত। মনত ৰাখিব কুন্থি পূজা উপনৈ যিটো জলবিদ্যুৎ প্ৰকল্প নিৰ্মাণৰ আঁচনি লোৱা হয় 1973 চনত, আৰু এই প্ৰকল্পৰ কাম ষ্টাৰ্ট কৰা হৈছিলে 1976 চনত, তিনি বছৰ পিছত ষ্টাৰ্ট কৰা হ'ল। কিন্তু এই কামৰ পৰিপ্ৰেক্ষিতত কেৰেলা শাস্ত্ৰ পৰিষদে বাধা নিষেধ কৰিলে। কোনে বাধা নিষেধ কৰিছিলে? কেৰেলা শাস্ত্ৰ পৰিষদ। মনত ৰাখিব নিজম উপত্যকা আন্দোলনত মানে মুখ্য ভূমিকা কোনে লৈছিল? কেৰেলা শাস্ত্ৰ সাহিত্য পৰিষদ। আৰু এই পৰিষদে এটা সমীক্ষা চলায়, এটা অধ্যয়ন কৰি কিছু কথা উল্লেখ কৰিছিলে। সেই কথাখিনি কি আছিল? নাম্বাৰ ওৱানত উপত্যকাটো জৈৱ বৈচিত্ৰত চহকী। উপত্যকাটো কেনেকুৱা আছিল? জৈৱ বৈচিত্ৰৰ ক্ষেত্ৰত চহকী এখন উপত্যকা আছিল। নাম্বাৰ টুত আহিল এই অঞ্চলত বহুতো মূল্যৱান গছ গছনি আছে, আৰু এই নিজম উপত্যকা অঞ্চলত বহুতো আপুৰুগীয়া বহুতো মূল্যৱান গছ গছনিৰ ভঁৰাল। নাম্বাৰ থ্ৰীত ইয়াত কেইবাটাও দুষ্প্ৰাপ্য প্ৰাণীৰ বাসস্থান, ইয়াত কেইবাটাও দুষ্প্ৰাপ্য প্ৰাণীৰ বাসস্থান, যিখিনি আমি ইতিমধ্যে আলোচনা কৰিলোঁ ইয়াতে চাব। ইয়াতে আমি উল্লেখ কৰি আহিছোঁ এইখিনি কথা, নীলগিৰি লেংগুৰ, তাৰপিছত বাঘ, পেন্থাৰ আৰু কিছুমান আপুৰুগীয়া গছ, এইখিনি আছিল ইয়াত দুষ্প্ৰাপ্য কিছুমান প্ৰাণীৰ ভঁৰাল। আৰু এইবাৰ আহিল নাম্বাৰ ফ'ৰত যে বান্ধ নিৰ্মাণ হ'লে 850 হেক্টৰ মাটি জলমগ্ন হ'ব আৰু যিখিনি ভূমি প্ৰদূষিত হৈ যাব। এই কেৰেলা শাস্ত্ৰ সাহিত্য পৰিষদে এই কামটোত বাধা আৰোপ কৰিলে আৰু তাৰ লগতে জনসাধাৰণৰ সংযোগ হৈ গ'ল। অৱশেষত চৰকাৰে প্ৰজেক্টটো বন্ধ কৰিবলৈ বাধ্য হ'ল, আৰু বন্ধ কৰিবলৈ বাধ্য হৈ অৱশেষত কি কৰা হ'ল? অৱশেষত 1980 চনত নিজম উপত্যকা ৰাষ্ট্ৰীয় উদ্যান হিচাপে ঘোষণা কৰা হ'ল। মনত ৰাখিব অৱশেষত কি কৰা হৈছে, অৱশেষত কি কৰা হ'ল যে 1980 চনত কেৰেলাৰ যিটো নিজম উপত্যকা অঞ্চল সেইটো কি কৰি দিয়া হ'ল? ৰাষ্ট্ৰীয় উদ্যান হিচাপে ঘোষণা কৰা হ'ল। মনত ৰাখিব বন্ধুসকল, কেৰেলাৰ শাস্ত্ৰ পৰিষদৰ নেতৃত্বত যি নিজম উপত্যকা আন্দোলন হ'ল, সেই আন্দোলনৰ ফলত মানে জলবিদ্যুৎ প্ৰকল্পটো বন্ধ কৰি দিয়া হ'ল, আৰু অৱশেষত 1980 চনত, কিমান চনত মনত ৰাখিব, 1980 চনত এই নিজম উপত্যকাটো এটা বৰ্ষাৰণ্যৰ পৰা ৰাষ্ট্ৰীয় উদ্যান হিচাপে ঘোষণা কৰি দিয়া হ'ল। তো বন্ধুসকল, আজিৰ ভিডিঅ'টোত এইখিনি কথাই আলোচনা কৰা হ'ল। ভাল পালে নিশ্চয় এটি লাইক কৰি দিব, যিমান পাৰে বন্ধু বান্ধৱীসকলৰ লগত শ্বেয়াৰ কৰি দিব। শেষত সুস্থ থাকক, সবল থাকক, সদায় এডুকেটো প্লাছৰ লগত জড়িত হৈ থাকক। ধন্যবাদ, জয় হিন্দ।